السلام عليكم ورحمة الله وبركاته أجبارو تاريك سبتمبر 2011 أزادي تيفر فواتي أين جوا حسيني بداشر خبر رفوجي أكولر بوتر وافز دي بوهوية فرانسوري آمانشور فويلة فلايت جيه كابولو تو دوحت خبرر تفصيل মানুষ জিনে বোট লৈ ইউৰোপৰ উজু যাবলা নিলে হিন্দলা বোট অকলৰে ৱাফেজ কৰিব হয় ফ্ৰান্সৰে ইউ এনে হয়ে এবছৰ ফ্ৰান্সত জিন ৰেফিউজি অকল ফঁচি ফাৰে হিনে বোটৰ ৰাস্তা লৈ ইউ কেৰ উজু যা আৰিয়ানলা ইউ কে য়ে ফ্ৰান্সৰ হুঁচিয়াৰী ইবা দিয়ে ব্ৰিটিছ ফৌজ অকলৰে হিন্দলা বোট দেখিলে কেংগুৰি ৱাফেজ গৰা ফৰিব হিনৰ ৱৰে ট্ৰেইনিং অকল দিব হয় জানে আৰু হিনলা দ্য ইউ কেৰ এক্টিং এটৰ্নি জেনেৰেল মাইকেল এলিছে নয়া নয়া তৰ্কিব অকল নেলাৰ বুলি হয়ে বৌট অকলৈ মানুহ জিন ফ্ৰান্সতো ইউকেত গলি তছাৰ হিনৰে ৱাফেজ গৰণ ইউকেৰ ফয়লা দিয়া নোৱালা হাম অব হয় দেশৰ হোম ছেক্ৰেটাৰী প্ৰীতি পেটেলে ফ্ৰান্সৰ বুতুজা উজিৰ গাৰল্ড ডৰমেনেনে হয়ে আৰু হামহীনত ফ্ৰান্সে চাথ নদিলে ইউকে য়ে হিন্দিলে হামলা হছা গড় $75 মিলিয়ন ডলাৰ ফাণ্ড অকল ৰখিব হয় হুঁচিয়াৰী দিয়ে লিকিন মামলা ইয়ানত ফ্ৰান্সে নাৰাজি জাহিৰ কৰি ইউকেতো নিজৰ ৱাদাত তাকন চাহ হৈ জবাব দিয়ে ফ্ৰান্সে চিৰিফ টিয়াফোচাৰ ফাণ্ডৰ দৰে দৰ্জাৰ খনক কাননৰে নবাগিব হৈ জানে ফ্ৰান্সৰ পলিচি মজিন ইউকেৰ ফানিত যেহনো বোট লতফাইলে হিনৰে ৱাফেজ নলয় আৰু মদত লাগে দে চুৰতত মানুহ হিনৰে ইউকেৰ ফানিত ফঁচাই দে আছে ইউকে য়ে নয়া কানুন নেলাইলেও ফানিৰ কাননৰে নবাগিব হৈ জানে এবছৰ চিৰিফ 13,000 মানুহ ইউকেত বোট লৈ মজবুৰ আদে লাৰাই চলে দে দেশ অকলতো ফঁচে লিকিন হিন লিবনান আদে তুৰ্কী জিনে মিলিয়ন মিলিয়ন ৰেফিউজিৰে চাহাৰা দিয়ে হিন লৈ চাইলে বেছি হম আমাঞ্চৰ ফ্লাইট লৈ ফয়লাবাৰ এশত পেছেঞ্জাৰ কাবুলতো কাটাৰত ফঁচে দিয়ে আন্দাহা গিয়ে কাটাৰে আফগান ৰেফিউজি অকল্লা উগোৱাৰ ট্ৰেঞ্জিট পইণ্ট হিচাপে হামগড়েৰ আৰু হিতাৰা তুৰ্কীলৈ মামলা ইনত মিলি হামগড়ৰ হৈ জানে কাটাৰ এয়াৰলাইনছৰ ফ্লাইট একানে মানুহহীন লৈ বেছিবাৰে হামেদ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত লাইমেদে দেখা গিয়ে ফ্লাইট ইয়ানত 113 মানুহ আছিল জিন বেজবাগ কানাডাৰ আমেৰিকাৰ ইউক্ৰেইন জাৰ্মানী ব্ৰিটিছ আদে আৰু দেশিতাই অকল আছে হৈ জানে মানুহ জিন ৰেফিউজি বনি আছে হিনৰে দুহাত আছে দে তথ্য শ্বেল্টাৰ অকলত ৰাখিব হৈ জানাইব তালিবানে জিন ফ্লাইট চুৰু গজে হিনৰ তাৰিফ কৰি কাটাৰৰ বিদেশৰ উজিৰ শ্বেখ মোহাম্মদ বিন আব্দুৰ ৰহমান আল থানিয়ে হয়ে আৰু ফ্লাইট ইবে তালিবানৰে দুনিয়াৰ মনটো পজিটিভ মেছেজ দেৰ হৈ জানে আৰু ফ্লাইট হিবাত ইউকেৰ 13 মানুহ আছিল হৈ জানে আজার হবর ইদ্দুর আর সই টাইমার ওয়ারে সই হবর ফাইবাল্লা আর আর ইউটিউব চ্যানেলরে সাবস্ক্রাইব করো আর দেখো তো আছে দে বেল আইকনরে সিবিত আর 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 সোশ্যাল মিডিয়ার পেজ কলরে ফলো করো ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু